মই বিশেষভাৱে আজি আনন্দিত হৈছোঁ যে আমাৰ কোকৰাঝাৰ ইষ্ট সমষ্টিৰ অন্তৰ্গত এই বনৰগাঁৱত বানুগাঁওত যিটো আমাৰ বি টি আৰ গভৰ্ণমেণ্ট আমাৰ গভৰ্ণমেণ্ট গঠন কৰাৰ পিছত আমি এম জি এনৰেগাৰ দ্বাৰা অংগনবাদী চেণ্টাৰ নিৰ্মাণ কৰাৰ কিছুমান আঁচনি লৈছিলোঁ আৰু এক বছৰত আমি 800 অংগনবাদী চেণ্টাৰ নিৰ্মাণ কৰাৰ আঁচনি লৈছিলোঁ আৰু এই 800 চাৰিটা ডিষ্ট্ৰিক্টত কমপ্লিট হৈ গ'ল দুশ দুশকৈ আৰু আজি বানুগাঁৱত আহি মই যিটো চেণ্টাৰ দেখিলোঁ 800,000 টকাত ইমানখিনি সুন্দৰ এটা অংগনবাদী চেণ্টাৰ ইয়াত নিৰ্মাণ কৰিছে সেইটো মানে খুব ভাল লাগিছে। তেনেকুৱাই যদি জেনুইনলি কামবিলাক কৰে চৰকাৰী টকাবিলাক অপব্যয় নহ'ব আৰু ৰাইজক যিটো অনুষ্ঠান লাগে অনুষ্ঠানটো পাবলৈ সক্ষম হ'ব। তো বিশেষভাৱে আমি ৰাইট ফ্ৰম বিগিনিং এজন শিশু জন্ম পোৱাৰ পিছত প্ৰথম অংগনবাদীতে আহে, তো সেই অংগনবাদীৰ ষ্ট্ৰাকচাৰবিলাক ভাল কৰা, ইয়াৰ পিছত এল পি স্কুল, এইবাৰ এল পি আৰু এ বি মিলি 1000 স্কুল আমি ৰিপেয়াৰিং কৰিম, ইয়াৰ পিছত হাইস্কুলৰ কাৰণে অসম চৰকাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সুন্দৰ আঁচনি লৈছে, এটা মডেল হাইস্কুলবিলাক হায়াৰ ছেকেণ্ডাৰীবিলাক নিৰ্মাণ কৰাৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আৰু অসমতো এতিয়া মডেল অংগনবাদী নিৰ্মাণ কৰাৰ কিছুমান আঁচনি লৈছে, কিন্তু আমি বি টি আৰ চৰকাৰ হিচাপে আমাৰ বহুতখিনি টকা পইচা নাথাকে, সেইকাৰণে এম জি এনৰেগাৰ দ্বাৰাই আমি এই আঁচনিবিলাক লৈছোঁ আৰু আজি দেখিবলৈ পাইছোঁ যে আমাৰ বনৰগাঁও অঞ্চলত বহুতখিনি সমস্যা আছে। সৰভাংগা নদীৰ ইৰোচন প্ৰব্লেম আছে, ৰাস্তা ঘাটৰ প্ৰব্লেম আছে। চ' দীৰ্ঘদিন ধৰি আমি ভাবি আছিলোঁ যে ইয়াত যিহেতু আমাৰ কেপিটেল চিটিৰ ওচৰতে এই অঞ্চলবিলাক ভালকৈ নিৰ্মাণ কৰা হৈছে, কাম সমস্যাবিলাক সমাধান হৈছে, আজি দেখিবলৈ পাই খুব মানে আচৰিত হৈছোঁ। তো সেইকাৰণে আমি যিবিলাক প্ৰব্লেম আজি আমাৰ ৰাইজৰ মাজত আছে সেইটো সমাধান কৰাৰ কাৰণে আমি কাম কৰি যাম। মই কংগ্ৰেচুলেশ্যন দিছোঁ বি পি এফক, তেখেতসকলে লোকসভাত দুইটা সমষ্টিত খেলে, তিনিটা সমষ্টি খেলি খেলক, কিন্তু তেখেতসকলৰ কথা, গতিকে তেখেতসকলৰ ৰাজনীতি ভৱিষ্যত মংগল হওক মই এইটোৱে কামনা কৰোঁ। মানে প্ৰব্লেম কি হৈছে কি বহুত ডক্টৰবিলাকে বিভিন্ন মানে জেগাত প্ৰেক্টিচ কৰে, সেইবিলাক আমি ওলাইছোঁ যে এতিয়া আমি কঠোৰ হৈছোঁ। নৱেম্বৰ মাহত আপোনালোকে দেখি পাব কি বৰ্ডাৰলাইন অঞ্চলত গোটেই মাহটো আমি হেল্থ চেক্টৰত কাম কৰিব ওলাইছোঁ, কাৰণ এতিয়া যিটো এম এম আৰ মেটাৰনেল মৰ্টেলিটি আৰু আই এম আৰ যিটো বুলি কয় যে ইনফাণ্ট মৰ্টেলিটি, এইটো আমাৰ 5টা ডিষ্ট্ৰিক্টতে বহুত বেছি হৈ আছে। তো ইয়াৰ কাৰণে নৱেম্বৰ মাহটোত হোল মাহটোতে আমি অটল অমৃত যিটো কাৰ্ড যোগান ধৰা, আয়ুষ্মান ভাৰত কাৰ্ড যোগান ধৰা, হেল্থ এৱাৰনেছ কৰা, এই গোটেই নৱেম্বৰ মাহটোত আমি প্ৰগ্ৰাম ল'বলৈ ঠিক কৰিছোঁ।